ভিঙৰ দুখন গাঁৱত লকডাউনৰ দৰে পৰিৱেশ দিনতে ঘৰত সোমাই আছে ৰাইজ ৰাজপথ উকা মৈৰাবাৰীত অদৃশ্য বাঘৰ আতংক এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘে আতংকত ৰাখিছে মৈৰাবাৰী আৰু ধিঙৰ কেইবাখনো গাঁৱৰ ৰাইজক ষোল্ল দিন ধৰি বাঘটোৰ বাবে ৰাইজৰ খাৱন শোৱন নোহোৱা হৈছে বৃহস্পতিবাৰে পুৱাই মৈৰাবাৰীৰ হাতীবুঢ়িয়াত বাঘৰ খোজ দেখাৰ পাছতেই আতংকৰ সৃষ্টি হৈছে গাঁওখনত গাঁওখনৰ কেইবাঠাইতো বাঘৰ খোজ দেখা গৈছে যদিও এতিয়াও বাঘৰ অৱস্থান উলিয়াব পৰা নাই বন বিভাগে ৰাইজে বাঘৰ ঘৰত ফটকা ফুটাইছে দিন ওপৰতে গোধনসমূহো ঘৰতে বান্ধি ৰাখিবলগীয়া হৈছে ইফালে মৰিগাঁও বন বিভাগে বাঘটো বিচাৰি উলিয়াবলৈ ব্যৱস্থা নকৰাৰো অভিযোগ উত্থাপন কৰিছে গাঁওখনৰ ৰাইজে এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে সন্ধিয়া সময়ৰ পৰা যেন এটা লকডাউনৰ পৰিৱেশ সৃষ্টি হৈছে কোনো ওলাই আহিব পৰা নাই সকলোৱে প্ৰশাসনৰ তৰফৰ পৰা আমি সকলো ব্যক্তিক আমি সতৰ্ক কৰি দিছোঁ যাতে নিজৰ নিৰাপত্তা সুনিশ্চিত কৰি নিজে নিজে যাতে বিনা কাৰণত কলৈকো ঘূৰি নুফুৰে গতিকে তাৰ বাবে ব্যৱস্থা কৰিবৰ কাৰণে প্ৰশাসনৰ জৰিয়তে আমি মাইকযোগে বিভিন্ন গাঁৱত আমি এইটো ঘোষণা কৰা হৈছে ধিঙত বিৰাজ কৰিছে লকডাউনৰ দৰে পৰিৱেশ বাঘৰ ভয়ত আঠগাঁও আৰু ফকটগাঁৱত ৰাইজে বন্ধ কৰি দিছে ৰাজপথ ধিঙত 15 দিন ধৰি আতংকৰ সৃষ্টি কৰিছে ঢেকীয়াপতীয়া বাঘটোৱে বন বিভাগে বুধবাৰে নিশা পিঞ্জৰা পাতিছিল যদিও সফল নহ'ল বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ অৱশেষত উপায়ন্তৰ হৈ দুখন গাঁৱৰ ৰাইজে দিনতে ঘৰত সোমাই থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে প্ৰায় আধা সংখ্যক মানুহে কৃষিজীৱী মানুহ পথাৰলৈ যাব লাগে এতিয়া পথাৰত মাটি খেতি ৰোপণ কৰা সময় এই সময়তে আমি পথাৰলৈ যাব নোৱাৰা হৈ গৈছিলে আমাৰ গাঁৱৰ বেছি সংখ্যক মানুহেই কৃষক বন বিভাগৰ প্ৰতি অনুৰোধ থাকিলে অতি সোনকালে যেন বাঘটো ইয়াৰ পৰা কায়ত্ব কৰি তেখেতসকলে হয় পিঞ্জৰাবদ্ধ কৰক নহ'লে ইয়াৰ পৰা অঁতৰাই লৈ যোৱাৰ ব্যৱস্থা কৰিবলৈকে আমি অনুৰোধ জনালোঁ আৰু শ্বিলঙৰ পৰা অহা বন বিভাগৰ বিশেষজ্ঞৰ এটা দলে ড্ৰোনৰ জৰিয়তে বাঘটোৰ সন্ধান চলাইছে যদিও অৱস্থান উলিওৱাত ব্যৰ্থ হয় যাৰ বাবে এতিয়া বাঘৰ আতংক দিনতে দুৱাৰ মাৰি সোমাই থাকিবলগীয়া হৈছে দুয়োখন গাঁৱৰ ৰাইজ ৰাজপথ বোকা হৈ পৰিছে বাঘৰ বাবে শীঘ্ৰে বাঘটো পিঞ্জৰাবদ্ধ কৰাৰ আহ্বান জনাইছে দুয়োখন গাঁৱৰ ৰাইজে ইফালে খেতিৰ বতৰত পথাৰলৈ যাব নোৱাৰা হোৱাত কৃষকসকলৰ বাবেও সমস্যাৰ সৃষ্টি হৈছে ৰূপহীহাটৰ পৰা মুজাম্মিল হকৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট